বনঘৰসিয়া ঘোড়ার স্থিতি এতিয়া পৃথিবীতেই তিনি নগণ্য। বিভিন্ন পক্ষীর লগতে দেশৰ বনঘৰসিয়া ঘোড়ার কদমৰ ছন্দত উষ্ণ হৈ থাকে ডিব্ৰু চৈখোৱাৰ সুৰখে আৰু বেলাচাপৰিৰ শীতল বুকু। দ্বিতীয় বিশ্বযুদ্ধৰ পৰিত্যক্ত কিছুমান ঘোড়া পিছলৈ ডিব্ৰু চৈখোৱাৰ অৰণ্যত বনঘৰসিয়া ঘোড়া হিচাপে হৈ পৰে অৰণ্যৰ সম্পদ, ডিব্ৰু চৈখোৱাৰ গৌৰৱ। সুঠাম, বেগী আৰু শক্তিশালী পৈতৃক সম্পত্তি জোনোকা জিন, ৰেকাপি খোৰাৰ ৰিং, লেকাম আৰু চকু বন্ধনী, কান্ধত সভ্য মানুহৰ বোজা, চোৱাৰী অথবা টংগা, গচকী যুদ্ধৰ ৰাঙলী পথাৰ, উপহাৰ চাবুকৰ দুৰন্ত প্ৰহাৰ, ডিব্ৰু চৈখোৱা তুমি দিছা এজাক ঘোঁৰাৰ স্বাধীনতা, ঝাওবনৰ ছাঁ আৰু কোমল ঘাঁহেৰে বিশাল আস্তাবল, নাকত আঁৰি দিছা শীতল বতাহৰ সুকোমল লেকাম, এজাক মুক্ত ঘোঁৰা আৰু ডিব্ৰু চৈখোৱা যাৰ কদমৰ ছন্দত বন্দিত মুক্ত আকাশৰ গান, প্ৰেৰণাৰ দিগন্ত বিয়পা টান।